নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বাস্তুশাস্ত্ৰৰ অনুসৰি সকলো সপোনেৰে কিবা নহয় কিবা অৰ্থ আছে সপোন আমাৰ ভৱিষ্যতৰ দাপোন হয় কেতিয়াবা কিছুমান সপোন দেখি আমি ভয় খাওঁ আৰু কেতিয়াবা কিছুমান সপোন দেখি আমি আনন্দিত অনুভৱ কৰোঁ কিন্তু স্বপ্নশাস্ত্ৰত এনে কিছুমান সপোনৰ কথা কোৱা আছে এই সপোন আপোনালোকে দেখিলে জানিব যে আপোনালোকৰ বেয়া দিন অন্ত হৈ পৰিছে আৰু আপোনালোকৰ ভাল দিন আৰম্ভ হৈ পৰিবলৈ ধৰিছে এই সপোনৰ ফলত আপোনালোকৰ জীৱনত সকলো শুভ হ'ব আৰু সকলো আপোনালোকৰ মনৰ আশা পূৰ্ণ হৈ পৰিব ইয়াৰ ফলত আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ লাভৰো যুগ আপোনালোকে দেখিবলৈ পাব আহক তেনেহ'লে এই সপোনৰ বিষয়ে আমি সুন্দৰভাৱে জানি লওঁ যদি এই সপোন আপোনালোকে দেখিছে তেনেহ'লে আপোনালোকে জানিব যে আপোনালোকৰ ভাল দিন আহিবলৈ ধৰিছে আহক বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আমাৰ শাস্ত্ৰৰ মতে প্ৰধানকৈ সপোন দুই প্ৰকাৰৰ প্ৰথমটো হ'ল যেতিয়া আমি গভীৰ টোপনিত থাকি দেখোঁ সেই সপোন আৰু সেই সপোনবোৰ আমি যেতিয়া দেখোঁ সেই সপোনবোৰৰ কথা আমি নেভাবোঁ বা কেতিয়াও নভবাকৈ আমি কিছুমান সপোন দেখা পাওঁ আৰু দ্বিতীয় সপোনটো হ'ল আমাৰ লগত দিনত যিবোৰ ঘটে সেইবোৰ আমি ৰাতি সপোনৰূপে দেখা পাওঁ বহুলোকে কয় যে সপোন কেতিয়াও সঁচা নহয় ই এক মনৰ ধাৰণাহে আজি আমি এনে কিছুমান সপোনৰ কথা ক'ম যিবোৰ সপোন আপোনাৰ আপুনি দেখিলে আপোনালোকৰ জীৱনত এই সপোনৰ ফল দেখুৱাব আমি যি সপোন দেখা পাওঁ সেই সপোনবোৰে আমাৰ বাস্তৱ জীৱনৰ ওপৰত কিছুমান প্ৰভাৱ পেলাবলৈ ধৰে বাস্তুশাস্ত্ৰত ইয়াৰ সপোনৰ বিষয়ে বহু ৰূপৰ কথা কোৱা হৈছে সেইকাৰণে এনে সপোন দেখিলে আমি ভাগ্যৱান বুলি মানিব লাগিব বা এই সপোন দেখাৰ ফলত জানিব লাগিব যে আমাৰ ভাগ্য উদয় হৈ পৰিবলৈ ধৰিছে স্বপ্নশাস্ত্ৰৰ অনুসৰি মৃত মানুহক যদি সপোনত আপোনালোকে দেখা পায় তেনেহ'লে কেতিয়াও ভয় কৰাটো উচিত নহয় বহুলোকে মৃত মানুহক সপোনত দেখা পোৱাৰ পিছত বহু ভয় খায় আৰু এই সপোনৰ কথাই দিনে ৰাতিয়ে ভাবি থাকে কিন্তু আপোনালোকে একেবাৰে ভয় খাব নালাগে এই ইয়াই সপোনৰ পৰাও আপোনালোকে পাব পাৰে কিছু অৰ্থ বা কিছু কথা এই সপোনৰ অৰ্থ হ'ল বহু গুৰুত্বপূৰ্ণ এই সপোনে বহু গুৰুত্বপূৰ্ণ সংকেত দি যাব আপোনালোকক তেওঁ কিবা আধৰুৱা আশা আপোনাৰ যোগেদি পূৰণ কৰাবও বিচাৰি ভৱিষ্যতত কিবা সংকেতৰ কথাও আপোনাক ক'ব বিচাৰিব পাৰে সেইকাৰণে আপুনি অকণমান কষ্ট কৰি এই সপোনৰ অৰ্থ বিচাৰিবলৈ চেষ্টা কৰিব কিন্তু এই সপোনৰ কথা ভাবি ভাবি কেতিয়াও আপোনালোকে ভয় খাই থাকিব নালাগে ইয়াৰ পৰা কিয় আমি এই সপোন দেখা পালোঁ সেই কথাটোহে আমি বিচাৰি ল'ব লাগে যাৰ ফলত আপোনালোকে সেই সকলো আশা পূৰ্ণ কৰি দিলে আপোনাৰো উজ্জ্বল ভৱিষ্যত উজ্জ্বল হৈ পৰিব সকলো ফালৰ পৰা আপোনালোকৰ ঘৰলৈ সুখ শান্তি আহিব আৰু সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব সপোনত পইচা দেখাটো বহু শুভ বুলি মনা যায় জ্যোতিশাস্ত্ৰৰ অনুসৰি এনে সপোন দেখিলে আপোনালোকে জানিব যে আপোনালোকৰ ঘৰত ধনৰ আগমন হ'ব সপোনত কাৰোবাক যদি পইচা দান কৰা বা কাৰোবাক উপহাৰ দিয়া দেখা পায় তেনেহ'লেও বহু শুভ বুলি মনা গৈছে কিন্তু সপোনত যদি পইচা হেৰুওৱা দেখা পায় তেনেহ'লে জানিব যে ভৱিষ্যতত আপোনালোকে ধনৰ কাৰণে কষ্ট কৰিবলগীয়া হ'ব পাৰে সপোনত পইচা দেখাৰ অৰ্থ হ'ল যে আপোনালোকৰ ভৱিষ্যতত উপাৰ্জন বৃদ্ধি পাব আৰু সাক্ষাৎ মা লক্ষ্মী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰি স্বপ্নশাস্ত্ৰ অনুসৰি কোৱা হৈছে যে সপোনত পইচা দেখাৰ অৰ্থ হ'ল মা লক্ষ্মীয়ে এইটোৱেই ইংগিত দিছে যে আপোনালোকৰ ভৱিষ্যতত পইচাৰ কাৰণে কষ্ট কমিবলৈ ধৰিব আৰু পইচা অহাৰ বাট মুকলি হৈ পৰিব সপোনত যদি আপোনালোকে গাখীৰ দেখা পায় তেনেহ'লে ইয়াৰ অৰ্থ হ'ল আপোনালোকে বহু ধন লাভ কৰিব অতি সোনকালেই কিন্তু এই পইচা আপোনালোকে কোনো মাধ্যমৰ যোগেদিহে লাভ কৰিব পাৰিব সপোনত যদি আপোনালোকে গাখীৰ দেখা পায় তেনেহ'লে জানিব যে বহু আধৰুৱা কাম আপোনালোকৰ হৈ পৰিব যদি আপোনালোকে কিবা কাম বহুদিনৰ পৰা চেষ্টা কৰি আছিল সেই কাম হোৱাব পৰা নাই তেনেহ'লে আপোনালোকৰ ঘৰত সেই কাম সোনকালেই হৈ পৰাৰ যুগ দেখিবলৈ পাব ঘৰত নতুনকৈ কোনো সম্পদ অহাৰ যুগ আপোনালোকে দেখিবলৈ পাব অৰ্থ হ'ব আপোনালোকৰ ঘৰত অতি সোনকালেই ভৰপূৰ ঘৰত সোনকালে আপোনালোকৰ অৰ্থ জমা হ'বলৈ ধৰিব বহুদিনৰ পৰা ৰৈ থকা কাম হৈ থাকিব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকে বহু দূৰ আগুৱাই যাব পাৰিব সপোনত যদি আপোনালোকে গাখীৰ দেখা পায় তেনেহ'লে বুজিব যে বহু সত্ৰৰ পৰা আপোনালোকে জয় হ'ব পাৰিব আৰু কোনো সত্ৰুৱে আপোনাক ক্ষতি কৰিব নোৱাৰিব সেইকাৰণে সপোনত গাখীৰ দেখাটো বহু শুভ বুলি মনা যায় যদি সপোনত বৰষুণ পৰা দেখা পায় তেনেহ'লে জানিব যে ইয়াৰ অৰ্থ আপোনালোকৰ ওপৰত বহু ভাল পৰিব ইয়াৰ অৰ্থ হ'ল আপোনাৰ জীৱনৰ ওপৰত এই বৰষুণৰ দৰে আপোনালোকৰ অৰ্থই প্ৰভাৱ পেলাব সপোনত যদি বৰষুণ দেখা পায় জানিব যে অতি সোনকালে আপোনালোকৰ জীৱনলৈ সফলতা আহিব আপুনি কোনো জেগাৰ পৰা বহু ভাল খবৰ পাবলৈ সক্ষম হ'ব ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব সফলতা আহিব আপোনালোকৰ জীৱনলৈ ঘৰৰ যিকোনো কাম আপোনালোকে সুচাৰুভাৱে কৰিব পাৰিব আৰু ঘৰৰ আত্মীয়ৰ লগত থাকিও আপোনালোকে আনন্দিত অনুভৱ কৰিব পাৰিব সামাজিক ক্ষেত্ৰত আপোনালোকৰ মান সন্মান বৃদ্ধি পাবলৈ ধৰিব আৰু সত্ৰৰ পৰা আপোনালোকে জয় হ'ব পাৰিব কোনো ক্ষেত্ৰৰ পৰা প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত অৰ্থৰ আগমন হ'ব আৰু সকলো দেৱ দেৱী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব কোনো ক্ষেত্ৰৰ পৰা প্ৰচুৰ পৰিমাণে অৰ্থ লাভ হ'ব এইটোৱেই নহয় যে আপোনালোকে এনেই পইচা পাব কিবা যদি শুভ কাম আগতে কৰি চাইছিল সেই শুভ কামৰ ফল আপোনালোকে পাবলৈ সক্ষম হ'ব আৰু লগতে ঘৰৰ উন্নত বৃদ্ধি পাবলৈ ধৰিব ৰাতি যদি শোৱাৰ সময়ত আপোনালোকে সপোনত চৰাই দেখা পায় তেনেহ'লে ইয়াৰ পৰা এইটোৱেই জানিব যে আপোনালোকৰ জীৱনলৈ ভাল দিন আহি পৰিছে কোনো মাধ্যমৰ পৰা প্ৰচুৰ পৰিমাণে অৰ্থ আগমন হ'ব সপোনত চৰাই দেখাৰ অৰ্থ হ'ল ঘৰলৈ বহু ধন লাভ কৰিব আপোনালোকে কোনো ক্ষেত্ৰৰ পৰা প্ৰচুৰ পৰিমাণে অৰ্থ আপোনালোকৰ হাতলৈ আহিব কৰ্মক্ষেত্ৰত আপোনালোকে আগুৱাই যাব পাৰিব আৰু দৈনন্দিন যি কামত আপোনালোকে লাগি আছিল সেই কামত সফলতা অৰ্জন কৰিব পাৰিব কোনো মাধ্যমৰ পৰা প্ৰচুৰ পৰিমাণে অৰ্থ অহাৰ উপৰিও আপোনালোকে অৰ্থ সেই অৰ্থ জমাও কৰিব পাৰিব অবান্তিক খৰচৰ মাত্ৰা আপোনালোকৰ কমিবলৈ ধৰিব আৰু সামাজিক ক্ষেত্ৰত আপোনালোকৰ সুনাম বৃদ্ধি পাবলৈ ধৰা আপোনালোকে নিশ্চয় দেখিবলৈ পাব যিকোনো ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাব বিচাৰিলে যাব পাৰিব আৰু ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সুন্দৰভাৱে পাৰিব ঘৰত চৰাই অহাৰ অৰ্থ এইটোৱেই যে সকলো দেৱ দেৱী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিছে আৰু তেওঁলোকৰ পৰম আশীৰ্বাদ আপোনালোকে লাভ কৰিবলৈ সক্ষম হয় hobo সপোনত যদি ঝাৰু দেখিছে তেনেহ'লে ইয়াৰ অৰ্থ হ'ল মা লক্ষ্মীৰ পৰম কৃপা আপোনাৰ ওপৰত পৰিছে যদি সপোনত আপোনালোকে ঝাৰু দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ ঘৰত সকলো শুভ শক্তিৰ আগমন ঘটিবলৈ ধৰিছে আৰু ঘৰৰ পৰা সকলো বেয়া শক্তি গুচি গৈছে মা লক্ষ্মীৰ কৃপাৰ ফলত আপোনালোকে যিকোনো কাম হাতত ল'লে সেই কাম সুচাৰুভাৱে কৰিব পাৰিব ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব আৰু অৰ্থৰ কাৰণে আপোনালোকৰ কষ্ট নহ'ব ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হৈ পৰিবলৈ ধৰিব ঘৰত যদি বহুদিনৰ পৰা মণ্ডল চলি আছিল কিবা নহয় কিবা কাৰণত যদি আপোনালোকৰ ঘৰত মত বিৰোধ হয় বা প্ৰতিপত্নীৰ মাজত বাৰে বাৰে মত বিৰোধ হ'বলৈ ধৰে তেনেহ'লে এই সপোন দেখাৰ পিছত আপোনালোকে জানিব যে সেই সকলো সমস্যা আপোনালোকৰ সমাপ্ত হৈ পৰিবলৈ ধৰিছে যিকোনো ক্ষেত্ৰত আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব আৰ্থিক ক্ষেত্ৰত আপোনালোক সবল হৈ পৰিব আৰু আৰ্থিক ক্ষেত্ৰত যদি কিবা ক্ষেত্ৰত আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব সপোনত যদি হাতী দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে সপোনত হাতী দেখাৰ অৰ্থ হ'ল আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব যদি সপোনত বগা হাতী দেখা পায় তেনেহ'লে ইয়াৰ অৰ্থ হ'ল ভৱিষ্যতত আপোনালোকৰ বহু উজ্জ্বল দেখিবলৈ পোৱা যায় বা ভৱিষ্যতত আপোনালোকে কিবা নহয় কিবা কৰিব পাৰিব ইয়াৰ ফলত ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব ঘৰত মান সন্মান বৃদ্ধি পাবলৈ ধৰিব সপোনত সপোন যদি আপোনালোকে এনেধৰণৰ দেখা পায় বা সপোনত যদি আপোনালোকে হাতী দেখা পায় তেনেহ'লে জানিব যে বহু দূৰ আগুৱাই যাব পাৰিব আৰু কৰ্মক্ষেত্ৰত আপোনালোকৰ মান যশ বৃদ্ধি পাবলৈ ধৰিব কৰ্মত অৰ্থ উপাৰ্জনৰ কাৰণে নতুন নতুন বাট বিচাৰি পাব আৰু অৰ্থ আপোনালোকে ঘৰত জমাও কৰিব পাৰিব ঘৰৰ আৰ্থিক অৱস্থা আগতকৈ উন্নত হৈ পৰিব কিবা নতুন কামত যদি আপোনালোকে হাত দিয়ে সেই কামতো সফলতা অৰ্জন কৰিব পাৰিব কোনো সতটোৱে যদি আপোনাক ক্ষতি কৰিব বিচাৰি আছিল সেই সতটো ধ্বংস হৈ পৰিব লগতে ঘৰৰ পৰিৱেশো পবিত্ৰ হৈ পৰিব জ্যোতিষাস্ত্ৰৰ অনুসৰি সপোনত গৰু দেখাটো বহু শুভ বুলি মনা যায় এই সপোনে এইটোৱেই সংকেত দিব যে অতি সোনকালে আপোনালোকৰ ঘৰত ধন আহিব আৰু সন্মান লাভ হ'ব আপোনালোকৰ ঘৰত অতি সোনকালে সপোনত যদি আপোনালোকে গাই গৰু দেখা পায় বা গাই গৰু আৰু লগত পোৱালি দেখা পায় তেনেহ'লে জানিব যে সাক্ষাৎ কামধেনুৱে আপোনাৰ ওপৰত কৃপা দৃষ্টি পেলাইছে যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব গাই গৰু কৃপাৰ ফলত সকলো দেৱ দেৱী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব আৰু ঘৰত থকা সকলো বেয়া শক্তি ঘৰৰ পৰা বাহিৰ হৈ পৰিব ঘৰত যদি কিবা সমস্যা বহুদিনৰ পৰা চলি আছিল কিবা নহয় কিবা কাৰণত আপোনালোকৰ অৰ্থ বেছিকৈ খৰচ হৈ যায় সেই সকলোবোৰ সমস্যা আপোনালোকে ঘৰতে সুন্দৰকৈ সমাধান কৰি ল'ব পাৰিব গৰু যদি আপোনালোকৰ দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ শুভদিন আহিবলৈ ধৰিছে বা বেয়া দিন আপোনালোকৰ অন্ত হৈ পৰিছে সপোনত কাৰোবাৰ মৃত্যু দেখা বা খৰি দিয়া দেখা পোৱাটো বহু শুভ বুলি মনা গৈছে এই সপোন দেখি আপোনালোকে কেতিয়াও ভয় খাব নালাগে ইয়াৰ ফলত আপোনালোকৰ বহু শুভ প্ৰভাৱ পৰিব ইয়াৰ ফলত আপোনালোকৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব সপোনত কাৰোবাৰ মৃত্যু দেখি কেতিয়াও আমি ভয় খাব নেলাগে চিন্তাৰ কোনো কাৰণ নাই ইয়াৰ ফলত আপোনালোকৰ স্বাস্থ্য বহু ভাল হৈ পৰিব প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত ধনৰ আগমন হ'ব কিবা যদি কাম বহুদিনৰ পৰা ৰৈ আছিল তেনে কাম আপোনালোকৰ সুচাৰুভাৱে হৈ পৰিব আৰু যিকোনো কাম আপোনালোকে হাতত ল'লে সেই কাম সুন্দৰভাৱে হৈ পৰিব কিন্তু এটা কথা মনত ৰাখিব যে এই সপোনৰ কথা কোনো মানুহক কোৱাটো উচিত নহয় যদি এই কথা আপোনালোকে কাৰোবাক কৈ দিয়ে তেনেহ'লে আপোনালোকৰ ঘৰত কাৰোবাৰ অকাল মৃত্যু ঘটিব পাৰে আৰু প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত অৰ্থহানি হ'বলৈও ধৰিব পাৰে সেইকাৰণে মৰি গ'লেও বা ভুলতো আপোনালোকে এই সপোনৰ কথা কোনো মানুহক কোৱাটো উচিত নহয় হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ